রাষ্ট্রসংঘৰ সভাত অসমৰ পাঁচজনীয়া প্ৰতিনিধিৰ দল, রাষ্ট্রসংঘৰ মজিয়াত অসমৰ পাঁচজনীয়া প্ৰতিনিধিৰ দল, ডিব্ৰুগড় মোহনবাড়ী বিমানবন্দৰত বিপুল আদৰণি জনালে অসমৰ প্ৰতিনিধি দলটোক। ইণ্ডিজেনাস পিপুল অব মুৰ্ডুন চুনখাম আসাম নৰ্থ ইষ্ট ইণ্ডিয়াৰ পাঁচজনীয়া প্ৰতিনিধি দলটোৱে অংশগ্ৰহণ কৰিছিল ৰাষ্ট্ৰসংঘৰ অধিৱেশনত। দলটোত আছিল অৱসৰপ্ৰাপ্ত শিক্ষা বিষয়া, বিশিষ্ট লেখক তথা ডিব্ৰুগড় সাহিত্য সভাৰ প্ৰাক্তন সভাপতি দুৰ্লভ চেতিয়া, বিশিষ্ট চিকিৎসক ডাক্তৰ অতুল বৰগোহাঁই, শিক্ষাবিদ প্ৰিয়বৰ কোঁৱৰ বীৰেণ চেতিয়া, অধিবক্তা গীতাশ্ৰী কোঁৱৰ। ৰাষ্ট্ৰসংঘৰ মজিয়াত উত্তৰ পূৰ্বাঞ্চল তথা অসমৰ কেতবোৰ জ্বলন্ত সমস্যা উত্থাপন কৰিলে প্ৰতিনিধিবৰ্গই। বিশেষকৈ চুকাফাই অসমলৈ অহা ষ্টিলৱেল পথটো স্বাধীনোত্তৰ কালৰ পৰা বন্ধ হৈ থকাত দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ সৈতে উত্তৰ পূৰ্বাঞ্চলৰ সম্পৰ্ক বিচ্ছিন্ন হৈ পৰিছে। কেৱল সেয়াই নহয়, পৰ্যটনৰ ক্ষেত্ৰতো বঞ্চিত হ'বলগীয়া হৈছে উত্তৰ পূৰ্বাঞ্চল। এই পথটো অতি শীঘ্ৰে মুকলি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাই উত্থাপন কৰে ৰাষ্ট্ৰসংঘৰ মাজমজিয়াত। তদুপৰি দ্বিতীয় মহাযুদ্ধৰ সময়ত নিৰ্মিত ঐতিহাসিক ষ্টিলৱেল পথটোৰ নাম চুকাফা পথ নামেৰে নামাকৰণ কৰাৰ ক্ষেত্ৰতো ৰাষ্ট্ৰসংঘত উত্থাপন কৰা হয়। ব্যুৰ' ৰিপৰ্ট পাটকাই টিভি। তেখেত ডিপলিং হায়াৰ ছেকেণ্ডেৰী অসমৰ প্ৰাপ্ত অধ্যক্ষ আৰু এজন ভাল লেখক, প্ৰাক্তন অধ্যক্ষ, আমাৰ প্ৰিয়বৰ কোঁৱৰ সভাপতি আৰু চৰাইদেউ জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি প্ৰিয়বৰ কোঁৱৰ, আৰু এখেত হ'ল এজন শিক্ষক, সোণাৰীৰে ভগৱতী ওচৰত বৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক, অলপতে অৱসৰ লৈছে। এখেতৰ নাম বীৰেণ চেতিয়া। গতিকে আমি আটাইকেইজন গৈছিলোঁ। গতিকে এতিয়া আমি কি কৰিলোঁ তাত, সেই কথাষাৰ আমি গোটেই অসমৰ ৰাইজক জনাব খুজিছোঁ। গতিকে আমি যিহেতু পাঁচজন ব্যক্তি গৈছিলোঁ, আৰু এজন আমাৰ তেওঁ গুৱাহাটী হাইকোৰ্টৰ এডভকেট গীতাশ্ৰী কোঁৱৰ বুলি, তেওঁ আমাৰ ইয়ালৈ আহিব নোৱাৰিলে, তেওঁ বাহিৰে বাহিৰে গুৱাহাটীলৈ গুচি যোৱাৰ কাৰণে তেওঁ আমাৰ লগত নাথাকিল। গতিকে আমি যিকেইজন আহিছোঁ তাৰ ভিতৰত মই প্ৰথমতে ডাক্তৰ বৰগোহাঁই ডাঙৰীয়াক, আমি কি উদ্দেশ্যলৈ গৈছিলোঁ, আমি কেনেদৰে সফল হৈ ঘূৰি আহিলোঁ, সেই বিষয়ে তেখেতে আপোনালোকৰ জানে। ইতিমধ্যে বহুত সংগঠনে আবেদন নিবেদন কৰিছে, গতিকে সেই আমি সুৰক্ষাৰ কাৰণে যাতে অতি সোনকালে তেওঁলোকে কাৰ্যকৰী ব্যৱস্থা লয়, সেই ব্যৱস্থাটো কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। এই আমি আমাৰ নিৰ্বাচনী বিশ্ববিদ্যালয়ৰ আমি যিটো কথা ক'লোঁ, তাতো মই এখন মোৰ এখন গ্ৰন্থ দিলোঁ, তেওঁ কৈ আছিলাম গোল্ডেন লেটাৰ, সেই গ্ৰন্থখনো তেওঁলোকে লৈছে, ভালদৰে লৈছে, হয় খুব ভালদৰে লৈছে। তাৰোপৰি এখেতে এষাৰ কথা ক'ব। আৰু ৰাষ্ট্ৰসংঘ বুলি ক'লে সকলোৱে জানে যে ৰাষ্ট্ৰসংঘ বিশ্বৰ সৰ্বোচ্চ এটা অনুষ্ঠান, তাত আমি যোগদান কৰিবলৈ পোৱাটোৱে আমাৰ সৌভাগ্যৰ বিষয়। গতিকে আমাৰ সেই আপাহতে আমি তালৈ গৈছিলোঁ, আমাৰ কেইবাটাও বিষয় আমি তাত উত্থাপন কৰিবৰ কাৰণে ইয়াৰ পৰা যোগদান গৈছিলোঁ। কাৰণ ইয়াৰ বিষয়টোৱে আছিল মানৱ অধিকাৰ ভংগ হৈছে নেকি, সেই বিষয়ে বিষয়টো আছিল। গতিকে সেই বিষয়ত আমি আমাৰ অসমত কেনেধৰণৰ আমি বৃহৎ নদী বান্ধৰ পৰা আৰম্ভ কৰি আমাৰ যিটো প্ৰস্তাৱিত আমাৰ ধুদৰালিৰ নামকৰণ আৰু তেনেদৰে আমাৰ অন্যান্য যিকেইটা বিষয় আমি তাত দাঙি ধৰিব লাগে, আটাইখিনি দাঙি ধৰিলোঁ। গতিকে আটাইকেইটা বিষয়ৰ কথা মই নকওঁ, গতিকে আমাৰ কেইবাজনো আছে যেতিয়া তেখেতলোকে আপোনালোকে সেইখনে ৰেছপনচিবল বিজনেছ এণ্ড হিউমেন ৰাইটছ ফৰাম বেংকক 2023। গতিকে ইয়াত আমি সুবিধা পালোঁ, তাত মই এটা অসমৰ জ্বলন্ত সমস্যা, যেনেকৈ আমাৰ অসমত ইনাৰলেণ্ড পাৰ্মিট নাই, ইনাৰলেণ্ড পাৰ্মিট নোহোৱাৰ কাৰণে অসমত আমাৰ দেশৰ বিভিন্ন দেশৰ মানুহ আহি অসমৰ মাটি কিনি আমাৰ মাটিৰ সমস্যা, মাটি খিলঞ্জীয়া ৰাইজৰ স্বত্ব নোহোৱা কৰিছে, তাৰমানে আৰ্থ যিটো আমাৰ ৰাইট আছে সেইটো আমাৰ নোহোৱা কৰিছে। আমাৰ আমি এতিয়া আমি এতিয়া গৈ থৈ এতিয়া একেবাৰে 40% হৈছোঁগৈ গৈ পিনি, আৰু কমি গৈয়ে আছে। গতিকে আই ৱান্ট দ্য এটেনশ্যন অফ দ্য 83 কাণ্ট্ৰিজ গেডাৰ ডে আৰ ইন দ্য UN ডেট ডেট উই স্পেচিয়েলি আসাম ৱান্ট ডেট মাই ইলান এণ্ড পাৰ্মিট ফৰ আৰ আৱাৰ চেফ গাৰ্ড। ইণ্ডিজিনাছ পিপুল অফ মুংডুন চুনখাম আসাম নৰ্থ ইষ্টৰ পৰা আমি প্ৰতিনিধি হিচাপে অসমৰ হৈ তাত অংশগ্ৰহণ কৰিছিলোঁ, আৰু অংশগ্ৰহণ কৰি
আমি এই অসমখনৰ যিবোৰ জ্বলন্ত সমস্যা আছে, সমস্যাবোৰ যাতে সমাধান হয় আৰু চৰকাৰৰ যাতে চকুত পৰে আৰু চৰকাৰে যাতে চকুত পৰে শীঘ্ৰে তাৰ ব্যৱস্থা লয় তাৰ কাৰণে আমি মত দাঙি ধৰিছোঁ। প্ৰথম কথাটো হ'ল যে আমাৰ এই অসম বিশেষকৈ এই অসমৰ এটা ডাঙৰ সমস্যা আছে কি যে চুকাফা যিটো কথা দি আহিছিল, যিটো যিটো ষ্টিল ৱেল পথ বুলি কোৱা হয়, সেই ষ্টিল ৱেল পথটো ভাৰতবৰ্ষ স্বাধীন হোৱাৰ দিন ধৰি বন্ধ হৈ আছে। গতিকে দক্ষিণ পূব এছিয়াৰ যিবোৰ দেশ আছে সেই দেশবোৰৰ সৈতে আমাৰ কোনো ধৰণৰ সম্পৰ্ক গঢ়ি উঠা নাই, সেইদৰে স্থলপথে হোৱা নাই। গতিকে কি হৈছে, ব্যৱসায় বাণিজ্যও আমাৰ সেই দেশবিলাকৰ লগত গঢ়ি তুলিব পৰা নাই, আৰু লগতে যিটো টুৰিজম বুলি পৰ্যটকৰ যিটো ব্যৱস্থা হ'লহেঁতেন সেইটোৰ পৰা আমি বঞ্চিত হৈ আছোঁ। সেইকাৰণে সেই সম্পৰ্কত কোৱা হ'ল আৰু কোৱা হ'ল যে চুকাফাই যেতিয়া যিটো ৰাস্তাৰ মানে ঘন মানে হাবি কাটি পৰিষ্কাৰ কৰি ৰাস্তা বনাই আহিছিল পাংচু পাছৰ পৰা আকৌ লিডুলৈকে, সেই ৰাস্তাটো আহোঁতে যিবিলাক পাহাৰ আছিলে আৰু যিবোৰ পৰ্বত আছিলে সেই পৰ্বতৰ পেট কাটি কাটি তেওঁ কি কৰিছিলে, ৰাস্তাটো বহল কৰি উলিয়াইছিলে। তদুপৰি যিবোৰ নৈ আৰু নিজৰা আছিলে তাৰ ওপৰত অতি শক্তিশালী কাঠৰ দলংবোৰ তেওঁ নিৰ্মাণ কৰি উলিয়াইছিলে আৰু সেইকাৰণে প্ৰায় 3 বছৰো অধিক দিন, অৰ্থাৎ 1225 খ্ৰীষ্টাব্দৰ পৰা 1228 খ্ৰীষ্টাব্দলৈকে 3 বছৰ কালত তেওঁ এই পাটকাই পৰ্বতটোৰ অতিক্ৰমণ কৰি লিডুৰ দৰে ঠাইত থিয় হৈ কৈছিল যে ইয়াতেই মই প্ৰতিষ্ঠা কৰিম মুং দুন চুন কাম। আৰু সেইকাৰণে আমাৰ এই যিটো অনুষ্ঠান বা আমাৰ যিটো এতিয়া সংস্থা আছে এই সংস্থাটোৰ আমি সেইকাৰণে নাম দিছোঁ ইণ্ডিজিনাছ পিপুল অফ মুং দুন চুন খাম আছাম নৰ্থ ইষ্ট ইণ্ডিয়া। এইকাৰণে আৰু এটা ক'ব খুজিছোঁ যে সেই ৰাস্তাটো খুলি দিলে মানে পুনৰ নাম কৰি চুকাফাৰ নামত দিবলৈ কৈছোঁ, কাৰণ চুকাফাই ৰাস্তাটো উলিয়াই আহিছিলে সেইফালৰ পৰা এই পথটো হ'ব লাগে। আৰু সেইটো পথটো আছে 1700 অধিক কিলোমিটাৰ দীঘল, একেবাৰে এইটো হেৰি আছে ইমান আছে, সেইটো একেবাৰে আমাৰ ৰাজধানী ইউনানৰ ৰাজধানী কুনমিঙলৈকে ইমান এটা দীঘল ৰাস্তা। গতিকে সেই ৰাস্তাটোৰ উন্নতি হ'লে আমি দক্ষিণ পূব এছিয়াৰ দেশসমূহে ব্যৱসায় বাণিজ্য সেইটো প্ৰত্যেকটোৰ লগত আৰু আমাৰ তেওঁলোকৰ লগত এটা পাৰস্পৰিক মধুৰ সম্পৰ্ক গঢ়ি উঠিব, ফ্ৰেণ্ডশ্বিপ গঢ়ি উঠিব, ব্ৰাদাৰহুড গঢ়ি উঠিব আৰু তেতিয়া আমি নিশ্চয় কৈ দিব পাৰিম যে আমি একেখন আকাশৰ তলৰে ঠাই সেইটো পৰ্যায়লৈ আমি নিব খোজোঁ। আৰু এটা কথা হ'ল যে ময়ো তেখেতৰ নিচিনাকৈ অহম লেন্স আনন এণ্ড আনএক্সপ'ৰ্ট ফেক্টছ নামৰ এখন গ্ৰন্থ এনেই লিখা হৈছে, সেইখন তাৰ মুৰব্বী ৰাষ্ট্ৰসংঘৰ মুৰব্বী তেখেতৰ দৰে দিয়া হ'ল আৰু তেখেতে হাঁহিমুখে গ্ৰহণ কৰিলে। ইয়াৰ উপৰি এটা কথা ক'বলৈ থাকি গৈছে যে শিল্পাকৰণ ইউনিভাৰ্চিটিত আমি প্ৰৱেশ কৰিছিলোঁ, তাত আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ লগত বহু কথা পতা হ'ল আৰু তেখেতৰ কিতাপখন, মোৰ কিতাপ শেষ হৈ যোৱাৰ কাৰণে তেখেতৰ যিখন কিতাপ আছিল সেইখনকে আমি তাৰ লাইব্ৰেৰীত দিলোঁ আৰু লাইব্ৰেৰীত দেখি আচৰিত খালোঁ যে তাত আহোম যুগৰ আহোম পুথিবোৰ আছে, তাতে সাঁচিপাতৰ পুথি সুন্দৰকৈ সজাই সংৰক্ষণ কৰি ৰাখিছে, এইটো অলপ কথা নহয়। আৰু তাৰ ইউনিভাৰ্চিটিখনৰ যিটো সৌন্দৰ্য, যিটো যি মানে হেৰি যিটো সৌন্দৰ্য আৰু তাৰ যিটো চাকচিক্য, সেইটো কোনো ইউনিভাৰ্চিটিৰ লগত বোধহয় তুলনা হ'বনে নাই অলপ সন্দেহ আছে। যে কি নহওক, এইখিনিকে মই আগবাঢ়িছোঁ। ইয়াৰ পিছতো আমাৰ পৰৱৰ্তী বিষয়টো হৈছে কি, আমাৰ আমি যিটো অনুষ্ঠানৰ পৰা আমাক পঠিওৱা হৈছিল সেই অনুষ্ঠানৰ পৰা আমি তাত গৈ উপস্থিত হৈছিলোঁগৈ। তাত মই বিশেষকৈ এটা বিশেষ গুৰুত্ব দিছিলোঁ, সেইটো বিষয়টো হৈছে আমাৰ যিবিলাক পথ ঘাট, আমাৰ মেইন যিটো ৰাস্তা, যিটো ৰাস্তাৰ ওপৰত মই এখন কিতাপ লিখিছিলোঁ ইতিমধ্যে, ধুদৰালি। সেই ধুদৰালিৰ ওপৰত তেওঁলোকে কিছুমান লোন চেংচন কৰিছে বুলি আমি গম পাইছোঁ আৰু সেইটো এটা পাৰ্টহে, কাৰণ ধুদৰালি আছে আপোনাৰ জয়পুৰৰ পৰা কমাৰগাঁৱলৈকে 212 কিলোমিটাৰ, যিটো গদাধৰ সিংহই দিনত নিৰ্মাণ কৰা হৈছিল আৰু সেই ধুদৰালি পাৰ্ট হিচাপেহে তেওঁলোকে নতুনকৈ কনষ্ট্ৰাকশ্যনৰ কথা চিন্তা কৰিছে। বিষয়টো আমি তাতে ক'লোঁ যে এইটো বিষয়ত গদাধৰ সিংহ নামটো আনিব লাগে আৰু এইটো গোটেই ধুদৰালিটো কনষ্ট্ৰাকশ্যনৰ কামটো তেওঁলোকে ল'ব লাগে, এই বিষয়টো আমি আলোচনা তাত কৰিলোঁ আৰু তেওঁলোকে বিষয়টো শুনিলে, তেওঁলোকে বিষয়টোৰ ওপৰত আমি হয়তো পিছত আমি ৰিপ্লাই পাম। গতিকে মই হিষ্ট্ৰী পাৰ্টটো মই বিশেষকৈ কৈছিলোঁ আৰু মেডিকেল পাৰ্টটো বিষয়ত আছিলে বহুতখিনি কথা, যিটো আমাৰ বহুতখিনি সমস্যা হৈছে ডিচেবল মানুহৰ ওপৰত, যিবিলাক ঠাইত সাধাৰণতে পংগু মানুহ তেওঁলোকৰ ওপৰতো কিছুমান আলোচনা হ'ল, এইবোৰ বিষয়টো আলোচনা হৈছে আৰু মই
আমি কিছুমান বিষয়ের উপর, কারণ আমি প্রথম নতুন, কারণ আফ্রিকা এইটো অনুষ্ঠান হয়েছে দক্ষিণ পূব এশিয়ার একটা মানে হেড অফিস আছে আপনার রাষ্ট্রসংঘর অফিসটা হয়েছে থাইল্যান্ডের ব্যাংককত আছে। গতি আমি প্রথমবার যেটা গৈ পালো তেতিয়া আমার অনুভব হয়েছে যে ইয়াত আমি বহুত কিছু কৰিবলগা কবলগা আমার আছে, যুব বস্তু কথা তেওঁলোকে শুনিব। আমি সাজু হয়েছো অহাবারের কারণে, নেক্সট টাইম আমি যেটা যাম আমার বহুত সমস্যা অসমখন, আমার যেটু মুন্দুন সুনখামর আমার যেটু মেইন উদ্দেশ্য আমার ইয়ার যা সমস্যা সেই সমস্যাবিলাক আমি দাঙি ধরব পাৰিম। ইয়াতে একটা ডাঙর কথা আমি ভাল কাম একটা করলোগৈ, যে মই অলপতে এখন কিতাব দেখিছিলোঁ, সেইখন হৈছে লাচিত বৰফুকন দ্য মাইটি জেনেৰেল অফ মুন্দুন সুনখাম। আর এই কিতাবখন আমি রাষ্ট্রসংঘর টপ অফিসিয়ালসর হাতত হ্যান্ড ওভার করে দিব পাৰিলোঁ। আর একটা কথা আমি বহুত কই কব পাৰিছোঁ যে কৈ আছিলোঁ যে লাচিত বৰফুকনক আমি বিশ্ব দরবারে নিব লাগে, আর এই উদ্দেশ্যত হয়তো আমি সফল হয়েছো বলে আমার মনে ধরেছে। ইয়াকে কৈছোঁ।